ৰাজ্যত ভাষা গৌৰৱ সপ্তাহ উদযাপন কৰি থকাৰ সময়তে উত্তৰ গুৱাহাটীৰ এখন শিলালিপিয়ে যথেষ্ট প্ৰাসংগিকতা লাভ কৰিছে আৰু যিখন শিলালিপি আছে উত্তৰ গুৱাহাটীৰ কানাই বৰশিৱ শিলত আৰু এই শিলালিপিৰ কোৱা হৈছে যে অসমীয়া ভাষাৰ এখন পূৰ্ণাংগ শিলালিপি। মই পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ উত্তৰ গুৱাহাটীৰ কানাই বৰশিৱ শিলত এই শিলালিপিখন আছে আৰু উত্তৰ গুৱাহাটীৰ এই কানাই বৰশিৱ শিলত মোৰ তিনিখন শিলালিপি আছে। তাৰ ভিতৰত যিখনৰ কথা কোৱা হৈছে এইখন প্ৰায় 1300 শতিকাৰ এখন শিলালিপি আৰু সেই সময়ত কামৰূপৰ ৰজা আছিলে পৃথু আৰু এই কামৰূপ আক্ৰমণ কৰিবৰ কাৰণে খিলিজি আহিছিলে বখতিয়াৰ খিলিজি আৰু বখতিয়াৰ খিলিজিক পৃথু ৰজাই ইয়াতে পৰাভূত কৰিছিলে আৰু এই শিলালিপি আচলতে বিজয়ৰ শিলালিপি বুলি ক'ব পৰা যায়। এই আৰু এইখন এখন পূৰ্ণাংগ অসমীয়া ভাষাৰ শিলালিপি আৰু গতিকে এয়া উত্তৰ গুৱাহাটী তথা অসমবাসীৰ কাৰণে এটা যথেষ্ট গৌৰৱৰ কথা যে উত্তৰ গুৱাহাটীত আছে এখন পূৰ্ণাংগ অসমীয়া ভাষাৰ শিলালিপি। আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাৰ এজন শিক্ষাগুৰু আছে, মই অধ্যাপক আছে, মই কথা পাতিবলৈ যত্ন কৰিম যে এখন ঐতিহাসিক শিলালিপি যিখন অসমীয়া ভাষাৰ প্ৰথমখন পূৰ্ণাংগ শিলালিপি বুলি কোৱা হৈছে, কি ক'ব? হয়, নমস্কাৰ। কানাই বৰশী বোৱা শিলালিপি আচলতে আমি দুই ধৰণে ইয়াক ব্যাখ্যা কৰিব পাৰোঁ। ইয়াত ঐতিহাসিক সমলে ভৰপূৰ, লগতে অসমীয়া ভাষাতত্বৰ ক্ষেত্ৰতো ই এক স্বাক্ষৰ বহন কৰি আহিছে। ইয়াত যিখন অসমীয়া ভাষাৰ পূৰ্ণাংগ শিলালিপি আছে সেই শিলালিপিখন 1206 খ্ৰীষ্টাব্দত ইয়াত খোদিত কৰা হৈছিল। এই শিলালিপিখন অসমীয়া ভাষাৰ শিলালিপি পূৰ্ণাংগ শিলালিপি হিচাপে এতিয়াও খ্যাত। এই শিলালিপিখনত যিটো শ্লোক লিখা আছিলে ইয়াতে সেই শ্লোকটো এনেধৰণৰ আছিলে, শাকে তুৰগ যুগ্নেশু তয়ুদস মধুমাছে কামৰূপ সমাগত তুৰস্কা ক্ষয়মায়ু। অৰ্থাৎ ইয়াৰ অৰ্থ হ'ল তুৰ্কীসকলক, ইবন বখতিয়াৰ খিলজি আহিছিল, তেখেতসকলক চ'ত মাহত 1206 খ্ৰীষ্টাব্দৰ চ'ত মাহৰ 13 দিনত এই স্থানতেই কামৰূপৰ ৰজা, সেই সময়ৰ কামৰূপৰ ৰজা আছিল মহাৰাজ পৃথু, পৃথুৱে ইয়াতে তেখেতসকলক ধ্বংস কৰিছিল। উল্লেখযোগ্য যে ইয়াত সেই খিলিজিয়ে বিহাৰ আৰু ৱেষ্ট বেংগলক পৰাস্ত কৰি আহিছিল, আহি অসমত সোমাইছিল। আহোঁতে তেওঁ নালন্দা বিশ্ববিদ্যালয় ধ্বংস কৰিছিল, তাৰ লাইব্ৰেৰীটো জ্বলাই দিছিল। আমি শুনা পাওঁ প্ৰায় ছমাহ ধৰি সেই লাইব্ৰেৰী জ্বলি আছিল আৰু আমাৰ যথেষ্টখিনি পুৰাতাত্ত্বিকেই হওক বুৰঞ্জী সমলেই হওক বহুতখিনি সমল তাত ইতিমধ্যে ধ্বংস। আৰু সেই মহাপ্ৰতাপী খিলিজিক পৰাভূত কৰিছিলে পৃথু ৰজাই, যথেষ্ট গৌৰৱৰ কথা। নিশ্চয় ইয়াৰ গৌৰৱৰ কথা, সেয়েহে আমি এই শিলালিপিক বিজয়ৰ শিলালিপি হিচাপেও গণ্য কৰিব পাৰোঁ। নিশ্চিতভাৱে এখন বিজয়ৰ শিলালিপি বুলি কোৱা হৈছে। দিগন্ত বৰদলৈ, আপোনাক ধন্যবাদ জনাইছোঁ।